ইফালে মহানগরী সিএম ভিজিলেন্সৰ অভিযান অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীৰ ঘৰত অভিযান আয় বৰ্হিভূত সম্পত্তিৰ বিৰুদ্ধে অভিযান পৰে পৰা অভিযান অভিযন্তা গৰাকীৰ সুকন্যা বৰাৰ পিছত সামেদৰ ঘৰত তালাচী চলোৱা হয় পূব হৰণীয়াৰ লালমাটি পথত অভিযান সামেদ আলীৰ মৰিগাঁওতো সম্পত্তি থকাৰ তথ্য পোৱা গৈছে 9/2023 গোচৰৰ ভিত্তিত অভিযান সিএম ভিজিলেন্সৰ লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা হৈছে সামেদ আলী নামী বেনামী বিশাল সম্পত্তিৰ গৰাকী সামেদ আলী আৰু এতিয়া কোৱা হৈছে যে এই সুকন্যা বৰাৰ পিছত এটা সামেদ আলী বাসগৃহত যেহেতু অভিযান চলোৱা হৈছে যিগৰাকী অৱসৰপ্ৰাপ্ত এগৰাকী অভিযন্তা আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম বীৰিঞ্চিৰ সৈতে বীৰিঞ্চিয়ে আমাক আৰু অধিক জনাব বীৰিঞ্চি প্ৰথম কথাটো হৈছে সুকন্যা বৰা আহিল সিএম ভিজিলেন্সে অভিযান চলাইছে আৰু এতিয়া কোৱা হৈছে আয় বৰ্হিভূত সম্পত্তি গৰাকী হৈছে সামেদ আলী যিগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা এতিয়া তেওঁৰ ঘৰতো অভিযান চলোৱা হৈছে আৰু কিমান আহিব এই তালিকাত নিশ্চয় পাপৰি যে দেখা পোৱা গৈছে যে আয় বৰ্হিভূত সম্পত্তি যি আচলতে গৰাকী বহু চৰকাৰী বিষয়া সেয়া অৱসৰপ্ৰাপ্তই হওক বা যিসমূহ কাম কৰি থকা সেইসকলে হওক তেওঁলোকক কিন্তু তীক্ষ্ণ দৃষ্টি ৰাখিছে মুখ্যমন্ত্ৰী তদাৰকী কোষে আৰু মোৰ এই পাছফালে থকা এই বিল্ডিংটো এতিয়া মই দেখাব খুজিছোঁ যে এইটোৱেই আচলতে সেইগৰাকী সামেদ আলীৰ বাসগৃহ যিগৰাকী সামেদ আলীৰ বাসগৃহত পোৱাৰে পৰা চি এম ভিজিলেন্সৰ লোকে আচলতে অভিযান চলাইছে আয় বহিৰ্ভাৱে কিমান সম্পত্তি ঘটিছে কিমান মাটি সম্পত্তি আছে সেই সকলোখিনি তথ্য ইতিমধ্যে ভিতৰত থকা সেই অভিযানকাৰী দলে ইতিমধ্যে সেইসমূহ লৈ আছে আৰু দেখা পোৱা গৈছে যে এইগৰাকী সামেদ আলীৰ বিৰুদ্ধে যথেষ্ট অভিযোগ আছে কিয়নো তেওঁ যিহেতু এগৰাকী অৱসৰপ্ৰাপ্ত যিহেতু এগৰাকী বিষয় আছিল কিন্তু তেওঁ যি সময়ত আচলতে তেওঁ সেই গৰকা প্ৰতি বিভাগত আছিলে সেই সময়ত যথেষ্ট দুৰ্নীতি কৰাৰ যথেষ্ট অভিযোগ আছে আৰু সেই দুৰ্নীতিৰে যিসকল টকা ঘটিছিল সেই নামে বেনামে বহু সম্পত্তি থকা যিটো তথ্য মুখ্যমন্ত্ৰী বিশেষ তদাৰকী কোষৰ হাতত পৰিছে গতিকে এতিয়া দেখা পোৱা গৈছে যে তেওঁৰ বাসগৃহত পোৱাৰে পৰা এটা বৃহৎ দলে আচলতে অভিযান চলাইছে আৰু হয়তো এই অভিযান হয়তো দীঘলীয়া হ'ব কিয়নো তেওঁৰ আৰু মহানগৰীৰ বিভিন্ন স্থানত ভূ সম্পত্তি থকা যিহেতু মাটি সম্পত্তি থকাৰ তথ্য লাভ কৰিছে অভিযানকাৰী দলে গতিকে সেইসমূহ কাৰ নামত আছে কোনে ৰাখিছে সেই সকলোখিনি কথা ইতিমধ্যে চাই আছে দেখা পোৱা গৈছে তেওঁৰ বহুকেইখন বিলাসী বাহন আছে বিভিন্ন তেওঁ মাটি সম্পত্তি থকাৰ নথি পত্ৰ ইতিমধ্যে জব্দ কৰিছে গতিকে পোৱাৰ এতিয়া এই মুহূৰ্তত কথা ক'ব লাগে যিসকল আচলতে দুৰ্নীতিগ্ৰস্ত আচলতে বিষয়া কৰ্মচাৰী তেখেতসকল আচলতে সাৱধান হ'বৰ হ'ল কিয়নো মুখ্যমন্ত্ৰী বিশেষ তদাৰকী কোষে এইসকলৰ ওপৰত আচলতে তীক্ষ্ণ দৃষ্টি ৰাখিছে যে তেখেতসকলে আয় কিমান কৰে আৰু সেই আয় বহিৰ্ভূতভাৱে যিধৰণৰ আচলতে সম্পত্তি গঢ়ে তাৰ বিৰুদ্ধে এটা ধাৰাবাহিকভাৱে আচলতে অভিযান চলিব যে কোনো সাৰি নাযাব কোনোবাই যদি বেনামতো সম্পত্তি ৰাখিছে সেইসমূহো জব্দ কৰিব গতিকে দেখা পোৱা গৈছে কিছুদিন পূৰ্বে দুদিন পূৰ্বে যিটো সুকন্যা বৰা বাসগৃহত অভিযান চলিছিল তেওঁৰ আয় বহিৰ্ভূত সম্পত্তি থকা যিসকল লোক আৰু এয়া কোৱাই হৈছে যে লোক নিৰ্মাণ বিভাগত তেওঁ কৰিছিল অভিযন্তা আছিল আৰু সেই সময়ছোৱাতে তেওঁ পাহাৰ সম পৰ্বতসম সম্পত্তিৰ গৰাকী হৈছিলে গতিকে আপুনি ঠিকে কৈছে যে তীক্ষ্ণ দৃষ্টি ৰাখিছে যে এনেধৰণৰ আয় বহিৰ্ভূত সম্পত্তিৰ ওপৰত আৰু সময়ে সময়ে অভিযান চলাই থকা হ'ব ধন্যবাদ জনাইছোঁ বীৰিঞ্চি ডেকা আৰু পুনৰবাৰ কৈছোঁ পূব হৰণীয়াত এই অভিযান চলাই থকা হৈছে আমাক বীৰিঞ্চিয়ে দেখুৱালে চি এম ভিজিলেন্সে অভিযান চলাইছে মহানগৰীত আৰু তেওঁৰ সম্পত্তি আৰু মৰিগাঁওতো আছে বুলি কোৱা হৈছে গতিকে য'ত য'ত সম্পত্তি আছে তাত তেওঁৰ যিসমূহ বাসগৃহ আছে তাত অভিযান চলাই থকা হ'ব